वेलकम बंधुसकल आज मुर्गी पालन पद्धतिर जी 22 नम्बर दिन आज 22 नम्बर दिन रातिपुवार भागत मैं हेतक एंटीबायोटिक दिछो मोर्टार जी एंटीबायोटिक टेट्रासाइक्लिन हाइड्रोक्लोराइड ये एंटीबायोटिक तो मैं दिछो हेतक खाबले क्यों जो कल 21 दिन आज 21 दिन जी रानी खेतर बुस्टार डोज वैक्सीन लास्ट एफन वैक्सीन तो मैं कर 21 दिन अपना जो 21 22 नम्बर दिन अपना लास्ट एफन वैक्सीन तो निश्चय 22 नम्बर दिन सीतक रातिपुवार समय पानी लगत खाबले एंटीबायोटिक लेक्जेन पाउडार दिब पारे नहले एमोक्सिसिलिनो दिब पारे नहले टेट्रासाइक्लिनो दिब पारे तो आज 22 नम्बर डे रातिपुवार समय मैं हेतक एंटीबायोटिक तो दिछो क्यों हेतक जो कल राति मैं वैक्सीन करिसिलु जितु रानी खेतर वैक्सीन आपना लोके 21 दिन करिब लागे हेतु सो फ्रेंड्स अपना मुर्गी पुआली केटा सब जिकेटा आसे सम्पूर्ण सुस्थ आसे चंचल आसे अपना पद्धति जो एक हिसाब जो पोहे पुआली केटा एटु सब कोट उठी आहिसे एटु सब मैं अपना देखा आसो कोट उठी आहिसे सब कोट उठी आहिसे हेतु एक बहुत हेरी बाहर तो लाइसे किसुमाने एटु सब बहुत मरम लगा बस्तुखिनि हेतु कारणे आपनलके बेया पाव ना लागे एतु हेते एतु जापाव एते आसबो एतु सब सब एतु तलत गुसि गेल सो फ्रेंड्स आपनलके एतु हिसाबत मुर्गी मुर्गी पुहिबो जेतु सिरीज तो सम्पूर्ण मय करिम निश्चय আপনালকে রাতিপর সময়ত এটু আজির দিনটোত তো মই লিগজিন পাউডারটো দিছো বাকি কোনো এন্টিবায়োটিক বা বাকি কোনো মেডিসিন মই দিনৰ ভাগত আৰু নেদাও দুপৰীয়াও নেদাও আৰু ৰাতিও নেদাও কিয়নো ভেকচিনটো অলৰেডি কৰা গৈছে যোৱা কালি আৰু এন্টিবায়োটিকটো যিটো মেডিসিন দিব লগা আছিল সেই মেডিসিনটো অলৰেডি মই দিছো সো ফ্ৰেণ্ডছ আপোনালোকে ৰাতিপুৱাৰ সময়ত একো দিব নালাগে কোনো ধৰণৰ দিনটোত আৰু মেডিচিন দিব নালাগে ৰাতিপুৱাৰ সময়ত যদি ভেকচিন কৰিছে নেক্সট দিনা ভেকচিন কৰাৰ নেক্সট দিনা আপোনালোকে এণ্টিবায়'টিকটো দিব আৰু আপোনালোকে 23 দিনলৈকে একো দিব নালাগে 22 দিন আৰু 23 দিনৰ ৰাতিপুৱাক আপোনালোকে অলপ এণ্টিবায়'টিক দিব আৰু 24 দিনত আপোনালোকেও মানে 24 দিন কি কৰিব লাগে কি কৰিব নালাগে মই সেইটো ডিটেইলছ আপোনালোকক দিম আপোনালোকে নিশ্চয় যদি চেনেলত নতুন আছে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু বেল আইকনটো ক্লিক কৰি ল'ব কাৰণ নতুন নতুন ভিডিঅ'ৰ আপডেট মোৰ চেনেলত অলৰেডি পাব আপোনালোকে মুৰ্গী পালনৰ সিৰিজত তো সো ফ্ৰেণ্ডছ আপোনালোকে সিৰিজটো যদি সম্পূৰ্ণ ফ'ল' কৰে আপোনালোকে নিশ্চয় মুৰ্গী পালনৰ পদ্ধতি যিটো আছে পদ্ধতিটো আপোনালোকে নিশ্চয় গম পাই যাব মানে মুৰ্গী একদম সৰুৰ পৰা ব্ৰুডিঙৰ পৰা আৰম্ভ কৰি ডাঙৰ হওকলৈকে কেনেকুৱা কি পুহিব লাগে সেইটো আপোনালোকে নিশ্চয় ভালকৈ গম পাই যাব সব আপোনালোকে এনেকুৱাকৈ পুহিব কেছটোৰ ভিতৰত মই ৰাখিছোঁ আপোনালোকে সেনেকুৱাকৈ ৰাখিব পাৰে আৰু কোনোবাই মোক কমেণ্টছ কৰিছে 40 দিনৰ পিছত কেছত ৰাখিব পাৰোঁ নে নাই ৰাখিব পাৰে কেছত কিন্তু কম পৰিমাণে ৰাখিব লাগিব কিয়নো কেছটো যিমান চাইজত ডাঙৰ সেনেকুৱাকৈ আপোনালোকে ৰাখিব লাগিব সেনেকুৱাকৈ ৰাখিব বাকী প্ৰব্লেম নাই ৰাখিব পাৰিব কেছটো কথা নাই আৰু এইখিনি সেইখিনি হৈছে আৰ আই আৰ আড়াইয়ের সেইবিলাক আড়াইয়ার মুরগি আড়াইয়ের মুরগি হয় তো বন্ধুসকল আপনাদের এইটু পদ্ধতিত মুরগি পুহিব আর সিরিজটো নিশ্চয় সম্পূর্ণ চাব সম্পূর্ণ চালি আপনার জ্ঞান আহরণ করব পাৰিব রাতিপুৱাৰ ভাগত আকৌ কৈ আছো মই 22 নম্বর দিনত যোৱাকালি রাতি 21 নম্বর দিনত মই লাস্ট ভ্যাকসিন কৰিছোঁ ৰাতিপুৱাতে এণ্টিবায়'টিক দিছোঁ টেট্রাসাইক্লিন আৰু দিনটো একো নেদাও নৰ্মাল পানী দিম আৰু ৰাতিও একো নেদাও নৰ্মাল পানী দিম ভাষালি কি কৰোঁ কি নকৰোঁ সেইটো মই আপোনালোকক দেখাম আপোনালোকে নিশ্চয় চাব চালি সকলো কথাখিনি গম পাব